Hello friends, welcome back to my YouTube channel Monil Komal aru apunake sai sain ke nar YouTube channel. Pani ke hol. Pani ani bolu jao kenot. Dukan opora lole 30 taka loy aru ATM opora lole 5 taka re pa ekdom full egg and pure mineral. আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কেনেকৈ এটিএমৰ পৰা পানী লোৱা হয়। তো সেখলৈ ভিডিওটো অকণো স্কিপ নকৰকে চাই থাকক, তেতিয়া আপোনালোকে গম পাব যে মই পানী এটিএমৰ পৰা কেনেকৈ লওঁ। তো বলক দেই নকৈ ভিডিওটো আজি আৰম্ভ কৰোঁ। আৰু ইয়াতে দিছে মাক পুতেকৰ মৰম। এই মাক পুতেকৰ মৰম এইটো এইটো ই এই এজনী মাক আৰু এইটো হ'ল পুতে। এই চালটো বেলেগ, কিন্তু ধুই লওঁ অলপ। এই পানী আনিবলৈ যাম এতিয়া মোৰ পৰা, আপোনালোকে চাই থাকিব। এইটো বস্তু কি হয় আপোনালোকে জানে নে মোক জনাবচোন। এইটো বস্তু এই ঠিকলা ইয়াৰ মাক এজনী নহয়, মাক আছে সেইফালে, এই বেলেগৰ বেলেগৰ মাকৰ গাখীৰ খাই আছে। চৈতানে বেলেগৰ মাকৰ গাখীৰ খাই আছে, এই চৈতানে বেলেগৰ মাকৰ গাখীৰ খাই আছে, দেখিছে, বেলেগৰ মাকৰ গাখীৰ খাই আছে। এইজনী মাক নহয় ইয়াৰ, ইয়াৰ মাক সেইফালে আছে বেক চাইডে, বেলেগ মাকৰ গাখীৰ খাই আছে। এতিয়া এইজনী তাই অৰিজিনেল মাক হ'লে এইজনী, অৰিজিনেল মাক হ'লে এইজনী আৰু গাখীৰ খাই আছে কাৰোবাৰ চোৱা। আৰু আমি এতিয়া যাম পানী পৰা, আৰু মোৰ পৰিৱেশটো আপোনালোকে চাওক কি সুন্দৰ হাৱা মাৰি আছে। ইয়াত হাৱাটো চাওক কি সুন্দৰ হাৱা, চাৰিওফালটো চাওক। সকলোবোৰ ডিউটি গ'ল ৰুমত, মই গ'লে আছো এতিয়া, ময়ো যাম ডিউটি দুটা বজাত। আগতে পানী লৈ আহোঁ, চাই থাকক মোৰ লগতে আপোনালোকৰ ভিডিঅ'টো শেষলৈ। এই মই বটলৰ মুখাখনে নানিলোঁ, ক্ৰেনৰ মুখাটোৱে নানিলোঁ। এতিয়া পানী নিলে মই নিম কেনেকৈ, চব মুখা এটা ইয়াৰ পৰা নিব লাগিব দোকানৰ পৰা। আৰু আহি মই এতিয়া এ টি এম পাই গ'লোঁ আহি, আৰু এ টি এম বন্ধ আছে, কিন্তু বন্ধ থাকিলেও সেইটো আপোনাৰ খোলা আছে, সেইটোত কইনছ সোমোৱা হয়। এইটো দেখিছেনে আপুনি, কইনছ সোমোৱাটো খোলা আছে। আৰু এইটো এ টি এমটো বেছি ডাঙৰ নহয়, আপোনালোকক মই দেখাই দিছোঁ, ইয়াৰ ওপৰত লিখা আছে নেৰুলেক কোম্পানীয়ে দিছে, এইটো কানচাই নেৰুলেক। মই বেক কেমেৰা দি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এইটো চাওক, আৰু ৱাটাৰ এ টি এম প্ৰজেক্ট ইন মৰ্ণাপল্লী ভিলেজ এছ এছ আৰ ইণ্টাৰপ্ৰেটেড বাই কানচাই নেৰুলেক কোম্পানী হয়। এইটো নেৰুলেক কোম্পানীয়ে দিছে। ইয়াতে এটা ডাঙৰ টেংক বহাই দিছে, আৰু ইয়াৰ পৰা গোটেইবোৰ মেচিন ফিটিং আছে, আৰু ইয়াতে কাৰেণ্ট চব মানে অট'মেটিক, আৰু ইয়াতে চব বন্ধ আছে। এ টি এম হয় মই আপোনাক ফাৰ্মতে দেখাই দিবলৈ দিওঁ, আৰু দেখাবলৈ চেষ্টা কৰিম, যদি দেখা পায় এইটো পাবই। সকলো বন্ধ আছে, আৰু এইটোৱে হ'ল ইয়াৰ। ইয়াতে আপোনালোকে পাঁচটকীয়া কইনছটো যদি সোমোৱাই দিয়ে, তেতিয়া ইয়াৰ পৰা এনেকৈ চিধা আহি ইয়াতে পানী ওলাব। মই আপোনালোকক দেখাই দিছোঁ ৰ'বক, পূৰা এ টি এমৰ সন্মুখতে আছোঁ। ইয়াতে আপোনাৰ লাগিব পাঁচটকীয়া কইনছ, যিকোনো কালাৰ হ'লেই হ'ল, বা যেনেকুৱা খালী পাঁচটকীয়া কইনছ লাগিব। এতিয়া প্ৰথমে মই এইটো ইয়াতে বহাই লওঁ। এতিয়া মই ইয়াতে এইটো বহীয়াকৈ বহাই দিলোঁ, বহিয়াকৈ বহাই দিয়াৰ পিছত, আৰু এইটো আপোনালোকে কইনছ দেখা পাইছে, এইটো পাঁচ টকা কইনছ, পাঁচ টকা কইনছটো ইয়াতে ভৰাই দিব লাগিব। আৰু ইয়াতে চাওক পানী ওলোৱা আৰম্ভ হৈ গ'ল, সুন্দৰ পানী ওলাইছে, একদম জোখত মানে ই ফুল হৈ যায়। আৰু চাওক কি সুন্দৰ এ টি এম, কানচাই নেৰুলেক কোম্পানীয়ে ভৰাই দিছে। চাওক একদম পুৰা জোখত ফুল হৈ গৈছে, ইয়াতে মই মুখা লৈছোঁ, এই মুখাটো ইয়াতে একদম সুন্দৰকৈ লগাই দিম। মুখাটো পুৰা টাইটকৈ লগাই দিলোঁ, এইটোৱে হ'ল পানী।
পানীয়ে প্রাণ 5 টকা ফুল বিসলেরি 20 লিটার 5 টকা ফুল বিসলেরি পানীয়ে প্রাণ পানি তো হবে লাগিব ভিডিওটো কেনে লাগিলে আপোনালোকে প্লিজ কমেন্টত জনাব আৰু মোৰ চেনেলটো যদি নতুন হৈ আছে প্লিজ সাবস্ক্রাইব কৰি দিব আৰু অলপমান শেয়াৰ কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তো মোৰ ভিডিও চাই কেনে লাগিলে প্লিজ কমেন্টত জনাব লাগিব তো আজিলৈ বাই।